Hello everyone, good morning. I'm Rimpi. I'm going to show you another video. আৰু আজি মই এতিয়া পা ব্লগটো স্টার্ট কৰি দিছো এতিয়া বাজিছে 11টা চাই থাকিব ভিডিওটো আৰু শেষত এটা ধুনিয়া কমেন্ট দি মোক জানাবলৈ নাপাহৰিব ভিডিওটো কেনেকুৱা লাগিল তেতিয়া হলে বলক আজি ভিডিওটো স্টার্ট কৰোঁ মই এতিয়া অলৰেডি খাই কৰি আজৰি আৰু আপোনালোকক দেখুৱাই দিবলৈ ট্ৰাই কৰিম দিনটোত মই কি কি কৰো আৰু আজি মই ভাবিছিলো মানে অকমান কেজুমান কাপোৰ আছে হে কেজুম আপোনালোকক দেখুৱাম বাৰু নেক্সট ভিডিওটোত মই ভিডিও বনাবলৈ ট্ৰাই কৰিম কিন্তু হে কেজু মানে দহি বটি বলে আছে হে কাৰণে মই আপোনালোকক দেখুৱাব পৰা নাই কালৈ দেখুৱাম সাধিকৰ ভিডিওটো আৰু ভাল লাগিলে লাইক কমেন্ট সাবস্ক্রাইব কৰিবলৈ একদম নপাহৰিব আৰু যদি পাৰে ভিডিওটো শেয়ার কৰি দিব Good evening. আৰু এতিয়া বাজিছে 5টা নাম অলৰেডি টিউচন কৰি ললো আৰু এতিয়া যাওঁগে চাহ কম বনাওঁগে টিউচন কৰি থাকিলে মানে চাহ খাও লাগি থাকে এতিয়া খনকালে যাও বনাওঁগে আৰু এতিয়া মই ভাবিছো কিবা এটা বনাও আৰু আপোনাৰ লগত শেয়ার কৰো চাই থাকক ভিডিওটো আৰু তেতিয়ালে বলো খনকালে বনাই লও আলু সব বনাবলে আমাক লাগিব প্রথমতে পিয়াজ এনেকে হৰু হৰুকে মই কাটি লৈছো আৰু যিখিনি মছলা লাগে ইয়াতে উলিয়াই লৈছো ইয়া জিৰা গুৰি জলকীয়া গুৰি ইয়া কাসুৰি মিঠি ইয়া অকমান গৰম মছলা লৈছো আৰু ইয়া চাট মছলা এইখিনি লাগিব মই একেলগে গোটেইখিনি উলিয়াই লৈছো হে কাৰণে তাৰ পাছত এফালে অকমান ময়দা লাগিব এইখিনি হৈছে এটোৱে হৈছে মেইন আৰু এখিনি মই উলিয়াই লৈছো তাৰপাছত ইফালে মই লৈছো আলু তিনটা বইল কৰি লৈছো মই আৰু এখিনি আপোনালোকে ধুনিয়াকে বহুত গৰম হৈ আছে আৰু মই প্ৰথমতে এনেকে ভাঙি লম আৰু আপোনালোকে পিহনাটো কিছুমানে মাৰি লয় আৰু তেনেকেও কৰিব পাৰে মই একেবাৰে পিটিকা কৰি লম আৰু একে কথা যিহেতু সেইটো কাৰণে এনেকে ভাঙি লৈছো প্ৰথমতে তাৰপাছত এইখিনি আমাৰ একেবাৰে অকণমান ভাঙি হৈ গ'ল ইয়াত এতিয়া মই মছলাখিনি দি দিম যিখিনি মই উলিয়াই থৈছিলোঁ আৰু লগতে অকণমান নিমখ দি দিম প্ৰথমতে নিমখখিনি যাতে ধুনীয়াকৈ মিক্স হৈ যায় সোৱাদ অনুসাৰে আপোনালোকে নিমখখিনি দিব তাৰপাছত এইখিনিত একেবাৰে অকণমান মিক্স কৰি মছলাখিনি দি দিলে হ'ল তাৰপাছত এইখিনি এতিয়া আমি ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি ল'ম যাতে মছলাই আলুৱে একেবাৰে ধুনীয়াকৈ মিলি যায় আৰু আপোনালোকে বেছি নিদিব মানে কাচুৰি মিঠি গৰম মছলা এইবোৰ বেছি নিদিব তেতিয়া টেষ্টটো বেছি বেয়া হৈ যায় কাৰণ গৰম মছলাটো এনেও মানে বহুত ষ্ট্ৰং থাকে সেইটো কাৰণে আৰু এয়া মোৰ হৈ গ'ল পিটিকা কৰি ল'লোঁ মই আৰু এইফালে এনেকৈ বল টাইপত মই গোটেইখিনি এক্সট্ৰা কৰি ল'ম প্ৰথমতে তাৰপিছত ইয়াত মই ধুনীয়াকৈ শ্বেপ দিম প্ৰথমতে এনেকৈ বল কৰি লৈছোঁ আৰু এয়া মোৰ গোটেইখিনি ডিভাইড কৰি ল'লোঁ হৈ গ'ল
আৰু এতিয়া মই এয়া এনেকৈ এটা এটা লৈ পেলাই এনেকৈ ৰাউণ্ড কৰি এইটো শ্বেপ দি লৈছোঁ। আৰু আলু চপ এইটো শ্বেপতে ভাল লাগে, এইটো কাৰণে কিছুমানে ৰাউণ্ডকৈও বনায়, কিন্তু ৰাউণ্ডকৈ বনালে মই সিমান এটা ভাল নাপাওঁ, সেইটো কাৰণে এইটো চাইজতে বনাইছোঁ। আৰু এয়া হৈছে অকণমান ময়দাত পানী দি পেলাই মই এনেকৈ এটা ঘোল বনাই লৈছোঁ, যাতে ময়দা শুকান ময়দাখিনি ইয়াত ধুনীয়াকৈ লাগি ধৰে। আৰু ইয়াত মই এতিয়া যিটো আলু চপ ৰেডি কৰি লৈছিলোঁ সেইটো এতিয়া ইয়াত দি দিম। তাৰপাছত এয়া শুকান ময়দাখিনিত দি দিছোঁ, এইটোৱে হৈছে মেইন। নহ'লে আপোনালোকে যদি ডাইৰেক্ট শুকানটো দিয়ে তেতিয়াহ'লে মই আগতেও দিছিলোঁ তেনেকৈ, মানে কেৰাহীত তেলত দিয়াৰ লগে লগে গোটেই আলুখিনি ওলাই যায়, সেইটো কাৰণে এনেকৈ এইটো মানে ময়দা অকণমান পানী দি পেলাই ঘোলটো বনাই ল'ব, তেতিয়া মানে আলুখিনি ওলাই নাযায়। আৰু বাকী থকা গোটেইখিনি মই তেনেকেই শ্বেপ দি পেলাই গোটেইখিনি তেনেকৈ ময়দা দি পেলাই আকৌ এনেকৈ বনাই ল'লোঁ। আৰু অকণমান দেৰি এনেকৈ ময়দাতে থৈ দিছোঁ যাতে সেইখিনিও ছেটল হৈ যায় সেইটো কাৰণে। আৰু বাকীখিনিও এনেকৈ বনাই বনাই মই একেবাৰে ৰেডি কৰি ল'লোঁ, কাৰণ তেলটো গৰম হোৱাৰ পিছত মানে এনেকৈ বনাই থাকিবলৈ দিগদাৰ হয়, সেইটো কাৰণে গোটেইখিনি আগতে ৰেডি কৰি লৈছোঁ। তাৰপাছত মই এইখিনি ফ্ৰাই কৰিম। আৰু এইফালে মোৰ গোটেইখিনি ৰেডি হৈ গ'ল, এয়া দেখিছেনে একদম ময়দাখিনি ধুনীয়াকৈ লাগি ধৰিছে। আৰু মই ইমানখিনিয়ে বনাইছোঁ কাৰণ আমাৰ বেছি মানুহ নাই, সেইটো কাৰণে চবৰে দুটা দুটা হ'বগৈ। আৰু এনেকৈ বনাই ল'লোঁ, এতিয়া মই এইখিনি ফ্ৰাই কৰিম। এইফালে মই কেৰাহী গৰম দি লৈছোঁ, ইয়াতে মই মিঠাতেল দিম। মিঠাতেলৰ লগত মই অকণমান ৰিফাইন দিম, কাৰণ মিঠাতেলৰ টেষ্টটো বিৰাট ভাল লাগে, মানে টেষ্টটোৱে এক্সট্ৰা হৈ যায় সেইটো কাৰণে। আৰু ইয়াত মই দিম অকণমান ৰিফাইন, ৰিফাইনটো দিলে বস্তুখিনি ক্ৰিস্পি হয়, সেইটো কাৰণে ৰিফাইন ইউজ কৰিম। মিঠাতেলতকৈ ৰিফাইন কম দিছোঁ বাৰু, মিঠাতেলটো বেছি দিছোঁ কাৰণ মিঠাতেলৰ এটা ফ্লেভাৰ থাকে ন, সেইটো ভাল লাগে সেইটো কাৰণে। আৰু এইফালে তেলখিনি গৰম হোৱাৰ পিছত একদম ল' ফ্লেমত দি ল'ব, তাৰপাছত এটা এটাকৈ মই এই আলু চপখিনি ইয়াতে দি যাম। আৰু এইফালে অলপ টাইম হোৱাৰ পিছত এইখিনি মই লুটিয়াই দিম যাতে ইটো চাইডেও হৈ যায়। আৰু এয়া দেখিছেনে কালাৰটো ইমান ধুনীয়া আহিছে, মানে এটা চাইড হৈ গ'ল। আৰু এইফালে মই লুটিয়াই দিছোঁ এবাৰ যাতে এইখিনিও হৈ যায়। আৰু অকণমান ৰঙচুৱা কৰিম, যিহেতু আলু চপটো অকণমান ৰঙচুৱা হ'লে ভাল লাগে খাই সেইটো কাৰণে। আৰু এইফালে আমাৰ গোটেইখিনি ৰেডি হৈ গ'ল, এয়া দেখিছেনে কালাৰটো ইমান ধুনীয়া হৈছে, আৰু অকণমানো ওলাই যোৱা নাই, সেইটো কাৰণে সেই ময়দা আৰু পানী দি অকণমান ঘোল বনাই ল'ব লাগে, অকণমানো তেতিয়া ওলাই নাযায় আলুখিনি। নহ'লে ডাইৰেক্ট আলুখিনি দি দিলে আলুখিনি মানে বেয়াকৈ ওলাই যায় তেলত দিয়াৰ লগে লগে। আৰু এইফালে এইখিনি এয়া দেখিছেনে, আপোনালোকেও ট্ৰাই কৰি চাব। আৰু এইখিনি অকণমান ঠাণ্ডা হোৱাৰ পিছত, মই বহুত গৰমে আছিলে বাৰু তথাপিও অলপ এয়া মই ভাঙি দেখুৱাইছোঁ, চাওক খাবলৈও বিৰাট টেষ্টি হৈছিলে। হেল্ল' এভৰিৱান, এতিয়া আহি গ'লোঁ চাহ তাহ খাই। আৰু মই ভাবিছোঁ এতিয়া ভিডিঅ'টো আৰু কণ্টিনিউ নকৰোঁ, ইমানতে শেষ কৰোঁ। আৰু আজি তেনেকৈ খালোঁ আৰু আলু চপ, আপোনালোকেও ট্ৰাই কৰি চাবচোন, বিৰাট ভাল লাগে খায়, আৰু হয়তো সকলোৱে খায় কিন্তু এনেকৈ ঘৰত বনাই খাই চাব। তেতিয়াহ'লে আজিলৈ আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ, সোনকালে লগ পাই আছোঁ এটা নতুন ভিডিঅ'লৈ। আজিলৈ আহোঁ, বাই বাই।